নমস্কাৰ, আপোনাক সকলোকে পুনৰবাৰ আন্তৰিক স্বাগতম জনাই আৰম্ভ কৰিছোঁ। আজিৰ এই ভিডিঅ'টো আপোনালোকে চাবলৈ আৰম্ভ কৰিছে এক্সাম পেট আসামিজ ইউটিউব চেনেল। আজিৰ এই ভিডিঅ'টোত মই আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট, ইয়াত আপোনালোকে চাইছে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন 2022 যি 2022 বৰ্ষত হ'বলগীয়া আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা, য'ত আছিলে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ উভয় পৰীক্ষাৰ্থীৰ বাবে। আজিৰ এই ভিডিঅ'টো কিছুমান মষ্ট ইম্পৰ্টেণ্ট যিকে আলোচনা কৰিম, যিখিনি নেকি পৰীক্ষাত অহাৰ খুবেই সম্ভাৱনা আছে। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল ইয়াত, ইন হুইচ ইয়াৰ দ্য কেপিটেল অফ আসাম শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ। ইয়াত কি কোৱা হৈছে, কোনটো চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ অনা হৈছিলে। ইয়াত অপশ্যন চাৰিটা দিয়া হৈ আছে। ইয়াৰ প্ৰথমটো অপশ্যন হ'ল 1965, বি হ'ল 1973, আৰু চি হ'ল 1983, আৰু ইয়াত ডি হ'ল 1999। ইয়াৰে ক্ষুদ্ৰ উত্তৰ কোনটো হ'ব, ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হ'ব বি, অৰ্থাৎ 1973। মেঘালয় গঠন হোৱাৰ পিছত 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। ইয়াৰে পিছৰ প্ৰশ্নটো আছে 2 নম্বৰ প্ৰশ্ন। ইয়াত দিয়া হৈছে টোটেল নাম্বাৰ অফ নেশ্যনেল পাৰ্কছ ইন আসাম, ইয়াত অসমত ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ সংখ্যা কিমান। ইয়াত অপশ্যন এ আছে 5, বি 4, চি 7, আৰু ডি হ'ল 8। ইয়াৰে ক্ষুদ্ৰ উত্তৰ কোনটো হ'ব, ইয়াৰে ক্ষুদ্ৰ উত্তৰ হ'ব 7। 7 মানে ইয়াতে প্ৰথমটো হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 1974 চনত, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান 1999, ওৰাং 1999, মানস ৰাষ্ট্ৰীয় উদ্যান 1990, নামেৰি ৰাষ্ট্ৰীয় উদ্যান 1998, আৰু ইয়াৰ পিছত আছে 6 নম্বৰত আছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান 2001 চনত 5 জুন, দিহিং পাটকাই এইটো 2001 চনত নামাকৰণ কৰা হৈছিলে 9 জুন। এই 7টা ৰাষ্ট্ৰীয় উদ্যান অসমৰ বৰ্তমান অসমৰ মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল দ্য ফাৰ্ষ্ট আসামিজ ফিল্ম জয়মতী ৱাজ ৰিলিজ ইন দ্য ইয়াৰ, প্ৰথম অসমীয়া বোলছবি জয়মতী মুক্তি লাভ কৰিছিলে। ইয়াত চন দিয়া হৈ আছে 1983, 1973, চি হ'ল 1935, আৰু ইয়াত ডি নম্বৰটো হ'ল 2005। ইয়াৰ ক্ষুদ্ৰটোতো হ'ব কোনটো, 1935, চি নম্বৰটো হ'ব ক্ষুদ্ৰ উত্তৰ। প্ৰথম অসমীয়া বোলছবি নিৰ্মাতা আছিলে জ্যোতিপ্ৰসাদ আগৰৱালা, আৰু ভোলাগুৰি স্বাভাৱিক বাগিচাত জ্যোতিপ্ৰসাদে সজাই লোৱা চিত্ৰবন ষ্টুডিঅ'ত জয়মতী ভোলছবিৰ মূল শ্বুটিং কৰা হৈছিলে। ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ইয়াত দিয়া হৈ আছে দ্য ষ্টেট এনথেম অ' মোৰ আপোনাৰ দেশ ৱাজ পাব্লিছড ইন দ্য মেগাজিন নেমড, অসমৰ জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ প্ৰথমে প্ৰকাশ পোৱা আলোচনীখনৰ নাম হ'ল, ইয়াত দিয়া হৈ আছে জোনাকী, বাহী, সুৰবী আৰু জোনবিৰি। ইয়াৰ ক্ষুদ্ৰ উত্তৰ কোনটো হ'ব, ইয়াৰ ক্ষুদ্ৰ উত্তৰ হ'ব বাহী, অৰ্থাৎ বি নম্বৰটো হ'ব ক্ষুদ্ৰ উত্তৰ। ৰহৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত এই সংগীতটিৰ সুৰকাৰ আছিল কমলা প্ৰসাদ আগৰৱালা। 1927 চনত তেজপুৰত অনুষ্ঠিত হোৱা অসমীয়া ছাত্ৰৰ বৈঠকত অ' মোৰ আপোনাৰ দেশ এই শুৱলা গীতটিক অসমৰ জাতীয় সংগীত হিচাপে অভিহিত কৰা হয়। দ্য আসামিজ মেগাজিন অৰুণোদয় ৱাজ পাব্লিছড ইন দ্য ইয়াৰ, প্ৰথম অসমীয়া আলোচনী অৰুণোদয় মুক্তি লাভ কৰিছিল, এ আছে 1942, বি হ'ল 1862, চি হ'ল 1846, আৰু ডি হ'ল 1882। ইয়াৰে ক্ষুদ্ৰ উত্তৰ হ'ব 1846, অৰ্থাৎ চি নম্বৰটো হ'ব ক্ষুদ্ৰ উত্তৰ। 1846 চনৰ জানুৱাৰী মাহত শিৱসাগৰৰ মিছন প্ৰেছৰ পৰা প্ৰথম প্ৰকাশ পায়। সম্পাদক আছিল তেতিয়া, যি প্ৰতিষ্ঠাপক সম্পাদক আছিল নাথান ব্ৰাউন, আৰু অৰুণোদয়তে প্ৰথম দেওদাই অসম বুৰঞ্জী, কামৰূপ বুৰঞ্জী, গুণাবিৰাম বৰুৱাৰ আধুনিক নাট ৰাম নৱমী প্ৰকাশ পাইছিল। ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। পাছৰ প্ৰশ্নটো হ'ল ইয়াত দিয়া হৈ আছে প্ৰাক ঐতিহাসিক যুগত অসমৰ নাম আছিল, ইয়াত
প্ৰাগ ঐতিহাসিক যুগত অসমৰ কি নাম আছিলে প্ৰথম অপচনটো হ'ল ইয়াত দিয়া হৈ আছে নগাঁও আৰু দুই নম্বৰত আছে খ গুৱাহাটী গ প্ৰাগজ্যোতিষপুৰ আৰু গ হ'ল চৰাইদেউ ইয়াৰ শুদ্ধটো কোনটো হ'ব ইয়াৰ শুদ্ধটো হ'ব প্ৰাগজ্যোতিষপুৰ প্ৰাচীন সংস্কৃত সাহিত্যত প্ৰাগজ্যোতিষ আৰু কামৰূপ দুয়োটাই প্ৰাচীন অসমৰ নাম আছিল দুখনকৈ মহাকাব্যক্ৰমে ৰামায়ণ আৰু মহাভাৰতৰ লগতে পুৰাণতো এই নামৰ কথা উল্লেখ আছে ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ পাছৰ প্ৰশ্নটো হ'ল ইয়াত আছে তলৰ কোনখন প্ৰথম অসমীয়া উপন্যাস মিৰি জীয়ৰী পদুম কুঁৱৰী ভানুমতী আৰু আৰু ডি নম্বৰটো হ'ল সুদামাৰ উপন্যাস ইয়াৰ ক্ষুদ্ৰটো কোনটো হ'ব ইয়াৰ ক্ষুদ্ৰটোতো হ'ব ভানুমতী চি নম্বৰটো হ'ব ক্ষুদ্ৰ উত্তৰ আৰু লেখক আছিলে পদ্মনাথ গোহাঁই বৰুৱা অসমীয়া সাহিত্যৰ প্ৰথম পূৰ্ণাংগ উপন্যাস আছিলে লাহৰী কিন্তু ভানুমতী উপন্যাসখন বিজুলী আলোচনীত খণ্ড খণ্ডকৈ ধাৰাবাহিকভাৱে প্ৰকাশ হৈছিল ভানুমতী উপন্যাসখন ইয়াৰ পাছৰ প্ৰশ্নটো আপোনালোকলৈ বুলি আগবঢ়ালোঁ ইয়াৰ পাছৰ প্ৰশ্নটো আছে কোনটো অসম সাহিত্য সভা কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে 1902 চনত 1917 1870 1995 ইয়াৰ শুদ্ধোত্তৰ কোনটো হ'ব সেইটো আপোনালোকে আমাৰ এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আজিলৈ ইমানেই পৰৱৰ্তী ভিডিঅ'ত মই পুনৰ লগ পাম ধন্যবাদ